নমস্কাৰ মোৰ মৰমৰ বন্ধু বান্ধৱীসকল, কি খবৰ আপোনালোকৰ? আশা কৰিছোঁ ভাল আৰু লগতে মোৰো ভাল। চ' ফ্ৰেণ্ডছ, আজি বনাম ভেড়াৰ মাংস। ভেড়াৰ মাংস বনাম আজি। চ' ভাবিলোঁ ভিডিঅ'টো আপোনালোকক শ্বেয়াৰ কৰি দিওঁ। বহুতে ভাবে যে ভেড়াৰ মাংস গোন্ধ কৰে। আচলতে ভেড়াৰ মাংস গোন্ধ নকৰে, ভেড়াৰ মাংস বহুতেই টেষ্টি হয়। তাক বনোৱা যিটো পদ্ধতি অলপমান বেলেগ ছাগলী মাংসৰ দৰেই, কিন্তু ভেড়াৰ মাংসটো অলপমান সময়ৰ কাৰণে গোটেই মছলাখিনি পেষ্ট বনাই অলপমান সময়ৰ কাৰণে সানি থৈ দিব লাগে। তেতিয়াহ'লে তেনেকৈ বনালে ভেড়াৰ মাংসটো অলপো গোন্ধ নোলায়। চ' আপোনালোকে দেখিছে ইয়াত মই গোটেইখিনি ৰেডি কৰিছোঁ। এতিয়া মই গ্ৰাইণ্ডাৰ কৰি ল'ম এইখিনি ৰসুন, আদা আৰু লগত জিৰা দিছোঁ অলপমান, কেঁচা জলকীয়া কেইটামান দিছোঁ। এইখিনি এতিয়া মই গ্ৰাইণ্ডাৰ কৰি ল'ম। দেখিছে পেষ্ট বনাই লৈছোঁ আৰু এই পেষ্টটো মই মাংসৰ লগত সানি দিম। আৰু এই লগতে কেঁচা জলকীয়া আৰু দুটামান কেঁচা ৰসুনো লৈ লৈছোঁ। আৰু দেখিছে এতিয়া মই পিঁয়াজ আৰু কেঁচা জলকীয়াখিনি কাটি লৈছোঁ আৰু লগত এইটো মই কটা ৰসুন দি দিছোঁ। আৰু এইখিনি মছলা, ইয়াত জিৰাৰ গুড়া, ধনিয়াৰ গুড়া, তেজপাত গুড়া, গৰম মছলা, জলকীয়াৰ গুড়া, হালধি, নিমখ গোটেইখিনি ইয়াত মই সানি ল'ম। গোটেইখিনি অলপমান সময়ৰ কাৰণে সানি থৈ দিম। অলপমান মিঠাতেল দি দিছোঁ মই ইয়াত ধুনীয়াকৈ সানি কেনে অলপমান সময়ৰ কাৰণে, প্ৰায় এঘণ্টামান সময়ৰ কাৰণে মই থৈ দিম। ইয়াত মই আদা ৰসুনৰ পেষ্টটো দি দিছোঁ অলপমান। দেখিছে আপোনালোকে এনেকৈ সানি প্ৰায় এঘণ্টা সময়ৰ কাৰণে মই এই মাংসখিনি থৈ দিছোঁ। তাৰপিছত বনাম। আৰু এনেকৈ বনাই খালে অলপো গোন্ধ নকৰে, যিটো চেণ্ট ওলায় আচলতে, কিন্তু এনেকৈ বনালে চেণ্টটো বাহিৰ নহয়। এতিয়া কেৰাহীটোত মই তেজপাত আৰু তেলখিনিৰ লগত গৰম হ'ব দিছোঁ। আৰু ফাৰ্ষ্টে মই আলুখিনি ভাজি ল'ম আৰু অলপমান নিমখ দি লৈছোঁ, হালধিৰ গুড়া। আলুখিনি ফাৰ্ষ্টতেই ভাজি ল'ম মই। আলুখিনি ফ্ৰাই হৈ গৈছে। এতিয়াত মই যিখিনি মাংস সানি থৈছিলোঁ সেই গোটেইখিনি মাংস মই ইয়াত দি দিম এনেকৈ, আৰু লগতে কটা ৰসুনটো। চ' এবাৰ এনেকৈ আপোনালোকে বনাই খাই চাব, অলপো গোন্ধ নকৰে, বহুতেই টেষ্টি হয় আচলতে। আৰু এখন ঢাকনখন কভাৰ কৰি দিছোঁ অলপমান সময়ৰ কাৰণে। ইয়াত চাওক কিমান তেল বাহিৰ হৈ গৈছে। ভেড়াৰ মাংসটো আচলতে বহুতেই তেল থাকে। আৰু ইয়াত মই আদা ৰসুনৰ যিটো পেষ্ট বনাইছিলোঁ সেই পেষ্টটো দি দিছোঁ। ইয়াত বিশেষ আৰু বেলেগ মছলা নিদিওঁ, কাৰণ আগতে মছলা গোটেইখিনি মছলা দি মই সানি লৈছিলোঁ মাংসখিনি। সেইকাৰণে আদা ৰসুনৰ পেষ্টটো দিয়ে বনাম মই। আৰু মাংসখিনি ভালকৈ ভাজি ল'ব লাগিব, দেখিছে। আৰু লগতে মছলাৰ পানীখিনি মই দি দিছোঁ আৰু অলপমান পানী দি দিছোঁ, যিমানখিনি লাগে অনুমান কৰি। আৰু ঢাকনখন দি দিছোঁ। অলপমান পিছতে মাংসৰ আঞ্জা ৰেডি, তৰকাৰী, মোৰ মাংসৰ তৰকাৰীখন। দেখিছে আপোনালোকে এইখিনি ইয়াত মই অলপমান গৰম মছলা দি দিছোঁ চেণ্টৰ কাৰণে। দেখিছে মাংস ধুনীয়াকৈ সিজি গৈছে। আচলতে মাংসখিনি যেতিয়াই সিজা যেন হৈ গৈছিল যেতিয়া মই গোটেইখিনি মছলা দি সানি থৈ দিছিলোঁ। তো এনেকৈ এবাৰ বনাই খাই চাব আপোনালোকে আৰু কমেণ্টত জনাব কেনেকুৱা লাগিছে ভিডিঅ'টো। আৰু যদি আপুনি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু লগতে লাইকটো আছে ভিডিঅ'টো শ্বেয়াৰ কৰি দিব। চ' ফ্ৰেণ্ডছ, মাংসৰ তৰকাৰী ৰেডি মোৰ, এনজয়। দেখিছে কিমান ধুনীয়া হৈছে মাংসৰ তৰকাৰীখন। চ' এবাৰ এনেকৈ নিশ্চয় বনাই খাই চাব আপোনালোকে। আশা কৰিছোঁ ভিডিঅ'টো আপোনালোকৰ চাই বহুতেই ভাল লাগিছে। চ' প্লিজ কমেণ্টত জনাব। থেংক ইউ ফৰ ৱাচিং মাই ভিডিঅ'।